Yeah. Please tell me that I can't, that I won't, that I fail, that I'll never make it out, yeah. Please tell me all the bad, never good, fill my head full of every single doubt, yeah. Please say any negative thoughts, I pop off when I hear people say I cannot. Hello guys, মই গোবিন্দ দাস জিডি ফিটনেছ আসাম চেনেলৰ আকৌ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি মই ৱৰ্কআউট কৰিম বেক ৱৰ্কআউট। তো মোৰ লগত আছে এইকেইজন। ফাৰ্ষ্ট ৱৰ্কআউট কৰিম পুল আপছ। তো পুল আপ এক্সাৰচাইজ কৰি আছে তাহিদা, এয়া আমাৰ বলদা। তো এয়া মই কৰিছোঁ পুল আপ। ফাৰ্ষ্ট এক্সাৰচাইজ পুল আপছৰ পৰা আৰম্ভ কৰিছোঁ। তো লাষ্টলৈকে চাই থাকিব, বহুতে ধুনীয়া ৱৰ্কআউট আছে। আপোনালোকে বহুত ধুনীয়া পাম হ'ব, কেনেকুৱা আপোনালোকৰ পাম হয় বডিটো দেখাবলৈ চেষ্টা কৰিম। তো এয়া আমাৰ তাহিদা আৰু বলৰাম আমাৰ লগত আছে। তো চাই থাকিব ভিডিঅ'টো, আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ লগতে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তো সেকেন্ড সেট আমি পুল আপছ মাৰি আছে বলৰাম দাই। তো এয়া ময়ো কৰোঁ সেকেন্ড এক্সাৰচাইজ 2 নম্বৰ সেট। তো এয়া চাওক 1 2 3 4 5 6 7। খুবেই দৰকাৰ বেকৰ কাৰণে পুল আপছ, খুবেই দৰকাৰী এক্সাৰচাইজ। আপোনালোকে পুল আপছটো যোনে মানে পুল আপছ ভালকৈ কৰিব পাৰিছে ইয়াৰ বেক ডাঙৰ হ'বই। আপোনালোকে বেকত আপুনি পুল আপছ কৰিব। তো ফাৰ্ষ্ট এক্সাৰচাইজ আৰম্ভ কৰিম আমি লেট পুল ডাউনৰ পৰা আৰম্ভ কৰিম। তো তাহিদাই প্ৰথম সেট আৰম্ভ কৰিছে। তো এয়া চাওক পজিশ্যন চাব, এয়া বলৰাম ধুনীয়া। তো আপোনালোকে এক্সাৰচাইজবিলাক চাব, লগতে কেনেকুৱা ভুল হ'লে আপোনালোকে কমেণ্টত জনাব। ভুল সকলোৰে হয়, তো জনাই থাকিব, প্লিজ ছাপোৰ্ট কৰি থাকিব। থেংক ইউ, আৰু মোৰ ভিডিঅ' চোৱাৰ কাৰণে থেংক ইউ। মই আৰম্ভ কৰিছোঁ ফাৰ্ষ্ট সেট লেট পুল ডাউনৰ। তো হৈছে নে হোৱা নাই আপোনালোকে জনাব কমেণ্টত। লাষ্টৰ যিটো বডি পাম্প হ'ব আপোনালোকে চাব, তাৰপিছত কমেণ্ট কৰিব। তো এই ফাৰ্ষ্ট সেট কৰি আছোঁ, কমেণ্টত জনাব হৈছে নে হোৱা নাই। তো ফাৰ্ষ্ট সেট হৈ গ'ল। এয়া তাহিদাই 2 নম্বৰ সেট কৰিছে। তো মই চোলা খুলি দিলোঁ এতিয়া। আৰু এয়া চাওক, মেইন যিটো আমি পুল আপছ কৰোঁ সেইটোতে আপোনাৰ বডি বেক পাম্প হৈ যায়। তাৰপিছত এক্সাৰচাইজ আৰম্ভ কৰাৰ পিছতো আৰু ক'বই নালাগে। তো এইবিলাক আমাৰ জিমৰ সকলোৱে ফেনবিলাক আছে, জিমটো চাই লওক। গোটেইবিলাক আছে জিম ৱৰ্কআউট কৰি আছে মৰ্ণিং টাইম। তো আমি ফাৰ্ষ্ট আহিছোঁ, আৰু আহিব বাকী আছে, বহুত আহিব। তো 2 নম্বৰ সেট মাৰিম লেট পুল ডাউনৰ। তো চাই থাকক, একদম শেষলৈকে চাব। একদম যেতিয়া আপুনি মানে এৰি দিব, তেতিয়া লাহে লাহে এৰি দিব লাগে। তো বেছি ৱেট থাকিলে কেতিয়াবা হেৰি হৈ যায়। যিমানটো পাৰে মানে ভালকৈ কৰিবলৈ চেষ্টা কৰিব লাগে। বডি পালা মাৰি লাভ নাই, জিমত আহি পইচা লগাই পালা মাৰি কাম নাই। যিটো বডিৰ নিজৰ দেহাৰ ওপৰত পালা নামাৰিব। তো ভাল এক্সাৰচাইজ দিবলৈ চেষ্টা কৰিব, বডি ডেভেলপ হ'ব। তো ইয়াত আহিলে 3 নম্বৰ সেট। এজনে ধুনীয়া এক্সাৰচাইজ কৰে, সেইটো চাওক। মই থাৰ্ড এক্সাৰচাইজ কৰিম আপোনাৰ। মই এইটো এক্সাৰচাইজ খুবেই ভাল পাওঁ। এইটো আপোনাৰ মই এতিয়া ৱেটটো কমাই ড্ৰপ সেট কৰিম। এনেকৈ 5টা 6টা মাৰোঁ আৰু ৱেটটো কমাই দিওঁ।
আৰু মাৰিম এইটো চাওক এনেকৈ 3টা মাৰিম বেগটো চাব আপোনালোকে আৰু এটা ৱেট কমাই দিব এইটো মাৰিম আপোনাৰ 1 2 3 4 5 6 7 8 9 9টা গৈছে আৰু গ'লহেঁতেন তো এবাৰ সেকেন্ড এক্সাৰসাইজ ইয়াতে কৰিম মেচিনত এইটো আপোনাৰ টি বাৰ লয় কিন্তু মই এইটো দীঘলীয়া এইডাল লৈছোঁ চাওক বেগটো এইটো বহুত ধুনীয়া এক্সাৰসাইজ ট্ৰাই কৰিব ফাৰ্ষ্ট সেট আৰম্ভ কৰিলোঁ চাব Welcome to my party, we're just getting started. A life is a dream or a nightmare scarring. Hand me a drink cause I think I'm going all in. Get me a shrink who can catch me when I'm falling. And 2 number set. Flip the handlebars, crashing in my car. Wake up in a bar, I'll be a superstar. Just on my avatar, this world is so bizarre. Empty out the reservoir, yeah. I'm taking 6 shots, yeah, straight to the face. And I wanna get lost, I'm sick of this place. Don't know how to stop when I'm feeling this way. So I'm taking 6 shots till I'm feeling okay. I think I'm going Friday মাৰিব এইটো লাষ্ট সেট আমাৰ জিমৰ ছাৰ আহি আছে এইটো আমাৰ ট্ৰেইনাৰ কেচি ফিটনেছ জিমৰ এইটো ছাৰ হয় আমাৰ প্ৰশিক্ষণ দিয়ে কিটি আৰু মিষ্টাৰ ইণ্ডিয়া 2বাৰ 3বাৰ মান হৈছে তো চাই থাকিব ভিডিঅ'টো 1 2 आरा কমেণ্টত জনাবলৈ নাপাহৰিব ৱৰ্কআউটবিলাক মিষ্টেকটো হয়ে আৰু তথাপি জনাব মিষ্টেক হৈছে নে ঠিকে আছে যিমানটো পাৰোঁ চেষ্টা কৰিছোঁ ভাল কৰিবলৈ এইটো মোৰ ড্ৰপ সেট আছিলে লাষ্ট সেট আছিল ড্ৰপ সেটে কৰিছোঁ এইটো ধুনীয়া আপোনাৰ বেক কাম হ'ব এইটো চাওক চব পাম্প কেনেকুৱা হৈছে তো এইবাৰ আমি কৰিম টি বাৰ ৰ' আপোনাৰ টি বাৰত কৰিম আপোনাৰ প্ৰথম সেট আৰম্ভ কৰিব লৈছোঁ 20 kg লগাই লৈছোঁ এইটো ধুনীয়া এক্সাৰসাইজ বেকৰ ফাৰ্ষ্ট সেট কমপ্লিট সেকেন্ড সেট আৰু 20 kg লগাই লৈছোঁ 40 kg এইটো ড্ৰপ সেট কৰিম মই এইটো আপোনালোকে চাই থাকক Oh my god খালি পেলাই আমি 3 নম্বৰ সেট মাৰিম আহক Oh my god! Oh. Yes.
তিনিটা চেট কৰিলোঁ এতিয়া ড্ৰপ চেট কৰিব চেষ্টা কৰিম ইয়াত আমি 5 কেজি বঢ়াই দিছোঁ এইটো এক্সাৰচাইজ কৰোঁতে সাৱধান বেলটো লগাই ল'ব নহ'লে ইঞ্জিৰি হোৱা বহুত চান্স থাকে এইটো মই বেল লগোৱা নাই তো আপোনালোকে আশা কৰোঁ লগাই ল'ব Oh my gosh. Dumbbell, this kg লৈছোঁ না 25 লৈছোঁ ওৱান আৰ্ম ডাম্বেল ৰ' এইটো এক্সাৰচাইজ বেকত ইয়াত কৰিবই কৰিব বহুত ধুনীয়া এক্সাৰচাইজ এইটোৰ পিছত আমি ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব তো ইয়াৰ পিছত আমি বাইচেপ ৱৰ্কআউট কৰিম বাট আজি বেকৰ ৱৰ্কআউটখিনি দেখাবলৈ চেষ্টা কৰিছোঁ তো ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব লগতে ছাবস্ক্ৰাইব কৰিব যদি ভাল লাগে আপোনালোকে মোৰ ভিডিঅ'ত আপোনাৰ হোম ৱৰ্কআউট যিবিলাক ঘৰতে এক্সাৰচাইজ কৰিব পাৰি এইবিলাক ভিডিঅ' পাই থাকিব ঘৰতে এক্সাৰচাইজ এইবিলাক হোম ৱৰ্কআউট Probably হৈ গ'ল last set time 1 minute rest last set 30 kg লৈছোঁ number 8 এইফালে তোমাৰ আপোনাৰ হেৰি 2 number 8 কৰি beat. Guys, comment কৰি জনাব কেনেকুৱা হৈছে ফিটনেছটো। জয় হিন্দ জয় অসম।